হেল্ল' মোৰ মই ৰুমৰ ভাইটি ভণ্টীসকল সকলোকে অসমীয়া ডিজিটেল ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি এইটো ভিডিঅ'ত ক্লাছ এইটৰ মেথেমেটিক্সৰ যিহেতু আমি ফাৰ্ষ্ট চেপ্তাৰটো আলোচনা কৰি আছিলোঁ আজি আমি এইটো ভিডিঅ'ত প্ৰথমে গুণাত্মক অভেদৰ বিষয়ে আলোচনা কৰিম আমি অনুশীলনীবিলাক আলোচনা কৰাৰ আগতে আমি এই পাঠটো যিমানবিলাক টপিক আছে ইম্পৰ্টেণ্ট টপিক আছে সেইবিলাক এবাৰ পঢ়ি লোৱাটো অতিকৈ গুৰুত্বপূৰ্ণ কাৰণ যিবিলাক আমাৰ কিছুমান কনচেপ্ট আমাৰ এই পাঠতে লিখা আছে কিন্তু বহুতে কি কৰে এক্সাৰচাইজৰ পৰাই ডাইৰেক্ট এইবিলাক কুৱেশ্যনবিলাক কৰি যায় কিন্তু এক্সামত যদি চাই প্ৰায়বিলাক কুৱেশ্যন আমাৰ পাঠটোৰ পৰা অহা দেখা যায় কিন্তু এক্সাৰচাইজৰ পৰা কৰি যায় কিন্তু সেইটো ঠিকেই তাত যিবিলাক এক্সাৰচাইজৰ পৰা আহিব সেইবিলাক কৰিব পাৰিব কিন্তু আমাক কিছুমান কুৱেশ্যন যদি কনচেপ্টৰ পৰা যদি দি দিয়ে তেতিয়া কি হয় আমাৰ কাৰণে হাৰ্ড হৈ যায় হয় নাই আৰু আহি কিনে কয় যে সকলোৱে কি হয় পেপাৰ এখন টান আহিছিলে হয় নাই কিন্তু আমি যদি মেথছত যদি বহুতে সেইটোৰ কাৰণে টান পায় কাৰণ আমি কনচেপ্টবিলাক ভালদৰে জানি নলওঁ কিন্তু আমি যদি ভালদৰে কনচেপ্টবিলাক যদি ভালদৰে জানো তেতিয়া আমি অতি সহজভাৱে কৰিব পাৰিম যিহেতু আমি এই চেপ্তাৰটো এক্সাৰচাইজ কৰাৰ আগতে আমি প্ৰত্যেকটো কি হয় ইম্পৰ্টেণ্ট টপিক আমি ডিছকাছ কৰি গৈছোঁ তোমালোকে যেতিয়া আমি এক্সাৰচাইজবিলাক কৰিম তেতিয়া তোমালোকে গম পাবা গম পাইছানে এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আমি আজি প্ৰথম আলোচনা কৰিম গুণাত্মকভেদ মাল্টিপ্লিকেটিভ আইডেণ্টিটি হয়নে মাল্টিপ্লিকেটিভ আইডেণ্টিটি কি হয় যেতিয়া যিকোনো এটা সংখ্যাৰ লগত ছাপ'জ পাছৰ লগত ওৱানে যদি মাল্টিপ্লাই কৰোঁ তেতিয়া কি পাম আমি পাছেৰেই পাম আৰু আকৌ ওৱানে যদি পাছৰ লগত পূৰণ কৰিম তেতিয়াও কি পাম আমি ফাইভেৰেই পাম ছাপ'জ মাইনাছ থ্ৰী ওৱানৰ লগত মাল্টিপ্লাই কৰিছোঁ কিমান পাইছোঁ মাইনাছ থ্ৰীয়ে পাইছোঁ আৰু ওৱান টু মাইনাছ থ্ৰীৰ লগত মাল্টিপ্লাই কৰিছোঁ কিমান পাম মাইনাছ থ্ৰীয়ে পাম গতিকে যিকোনো পৰিমীয় সংখ্যা ওৱানেৰে পূৰণ কৰিলে পূৰণ ফল সেই সংখ্যাটোৱেই হয় অৰ্থাৎ যিকোনো এটা পৰিমীয় সংখ্যা এৰ বাবে এ ইন টু ওৱান ইকুৱেল টু এ ওৱান ইণ্টু এ এক পৰি ওৱানক পৰিমীয় সংখ্যাৰ ক্ষেত্ৰত গুণাত্মক অভেদ বুলি কোৱা হয় বুলি কৈছে এইটো চোৱা আমি যেতিয়া যিকোনো এটা পৰিমীয় সংখ্যা ওৱানেৰে পূৰণ কৰোঁ বা যিকোনো এটা সংখ্যাই ওৱানক পূৰণ কৰোঁ তেতিয়া কি কৰি যিটো যিটো সংখ্যাই পূৰণ কৰোঁ আমি সেইটো সংখ্যাই পাওঁ বুলি কৈছে বুজি পাইছানে সেইটো এতিয়া ওৱানৰ লগত ইয়াত ফাইভৰ লগত ওৱানৰ লগত কি পূৰণ কৰিছিলোঁ ফাইভটো পূৰণ কৰিছিলোঁ কিয়নো পালোঁ ফাইভে পালোঁ আৰু ওৱানে ফাইভৰ লগত পূৰণ কৰিছিলোঁ কিয়নো পালোঁ ফাইভে পালোঁ হয় নাই এইকেইটা তোমালোকে এক্সাম্পলটো বুজি পাইছা গতিকে কাৰণ ওৱানক গুণাত্মক অভেদ বুলি কোৱা হয় গৈছে কাৰণ আমি যিকোনো পৰিমীয় সংখ্যাৰ লগত ওৱানটো পূৰণ কৰিলে মানে কি হয় যিটো সংখ্যা পৰিমীয় সংখ্যাই পূৰণ কৰিম সেইটোৱেই পাওঁ সেইটোৰ কাৰণে কি বুলি কোৱা হয় ওৱানক পৰিমীয় সংখ্যাই কি হয় গুণাত্মক অভেদ বুলি কোৱা হয় তোমালোকে এইটো কথা মনত ৰাখিবা এইটো ইম্পৰ্টেণ্ট হয় ওৱানক কিয় পৰিমীয় সংখ্যাৰ গুণাত্মক অভেদ বুলি কোৱা হয় তোমালোকে তেতিয়া লিখিবা ওৱানক যিকোনো প পৰিমীয় সংখ্যাই ও ওৱান পূৰণ কৰিলে মানে আমি সেই সংখ্যাটোৱেই পাওঁ সেইটো কাৰণে কি কোৱা হয় ওৱানক পৰিমাণ সংখ্যাই গুণাত্মক অভেদ বুলি কোৱা হয় আশা কৰোঁ এই টপিকটো বুজি পালা আমি এতিয়া নেক্সট যোগাত্মক অভেদ এডিটেটিভ ইনভাৰ্চ কাক নো কোৱা হয় আমাৰ এতিয়া আমি কি আলোচনা কৰিম যোগাত্মক অভেদ এডিটিটিভ ইনভাৰ্চ দুটা সংখ্যা যোগ ফল শূন্য হ'লে সংখ্যা দুটাৰ এটাক আনটো যোগাত্মক বিপৰীত বুলি কোৱা হয় বুলি কৈছে যেতিয়া আমি সংখ্যা দুটা যোগ ফল যদি জিৰ' আহে তেতিয়া সংখ্যা দুটাৰ কি হয় এটাক আনটো কি হয় বুলি কৈছে যোগাত্মক বিপৰীত হয় বুলি কৈছে এতিয়া ছাপ'জ আমাৰ নৰ্মেলি যদি আমি যিকোনো সংখ্যা যদি আমি যোগ কৰোঁ তেতিয়া সাধাৰণতে কি নেপাওঁ জিৰ' নেপাওঁ যিকোনো সংখ্যা যোগ কৰিলে উদাহৰণস্বৰূপে জি টু প্লাছ টু ইকুৱেলটো কিমান হ'ব ফ'ৰ জিৰ' প্লাছ টু ইকুৱেলটো কিমান হ'ব টু থ্ৰী প্লাছ জিৰ' ইকুৱেলটো কিমান হ'ব থ্ৰী আমি সাধাৰণতে যোগ কৰিলে মানে কি নাপাওঁ আমি জিৰ' নাপাওঁ কিন্তু যেতিয়া কি হয় সংখ্যা দুটা এটা যদি ধনাত্মক হয় আনটো কি হ'ব গৈছে ঋণাত্মক মানে যোগাত্মক বিপৰীত যদি সেইটো এটা যদি থ্ৰী হয় থ্ৰী যোগাত্মক বিপৰীত কি হ'ব মাইনাছ থ্ৰী বুজি পাইছানে তেতিয়া কি হৈ যাব থ্ৰী এইটো প্লাছ থ্ৰী যদি হয় ইয়াৰ যোগাত্মক বিপৰীতটো কি হয় মাইনাছ থ্ৰী এইটো প্লাছ মাইনাছে কি হৈ থ'ব মাইনাছ হৈ যাব গতিকে ইকুৱেলটো কিমান আহিব জিৰ' এইটো মাইনাছ ফাইভ আছে মাইনাছ ফাইভৰ মাইনাছ ফাইভৰ যোগাত্মক বিপৰীত কি হ'ব প্লাছ ফাইভ প্লাছে মাইনাছে কি হ'ব জিৰ' আৰু প্লাছ টু বাই থ্ৰী আছে টু বাই থ্ৰীৰ যোগাত্মক বিপৰীতটো কি হব মাইনাছ টু বাই থ্ৰী গতিকে কি হৈছে জিৰ' আহিছে গতিকে এ যিকোনো এটা পৰিময় সংখ্যা হ'লে এ এ যদি যোগাত্মক হয় আনটো কি হব আহ মাইনাছত থাকিব হয় নাই নিগেটিভ হ'ব আৰু দুটা এ চাপচ এটা যদি ধনাত্মক হয় আনটো কি হ'ব ঋণাত্মক হ'ব তেতিয়া কি ওলাব কি হব আমাৰ তেতিয়া আমাৰ জিৰ' হব আৰু মাইনাছ এ এটা যদি মাইনাছ এৰ যোগাত্মক বিপৰীত কি হ'ব প্লাছ এ বুজি পাইছানে কথাটো এতিয়া চোৱা মাইনাছ এক এৰ যোগাত্মক বিপৰীত বুলি কোৱা হয় বুলি কৈছে বা এক প্লাছ এক মাইনাছ এৰ যোগাত্মক বিপৰীত বুলি কোৱা হয় কিন্তু জিৰ'ৰ যোগাত্মক বিপৰীত জিৰয়ে হয় কথাটো বুজি পালানে নিশ্চয় বুজি পালা চাগে হয় নাই সহজেই হয় কাৰণ কি হয় যেতিয়া এটা ধৰ্ণাত্মক চাপ'জ এতিয়া ফ'ৰ যোগাত্মক বিপৰীত কি হ'ব মাইনাছ ফ'ৰ আৰু মাইনা এইকেইটাটো আমি আলোচনা কৰিলোৱেই হয় নাই ছাপ'জ আমাক যদি ফাইভ ফাইভৰ যোগাত্মক বিপৰীত কি হয় মানে কি হয় যেতিয়া যোগাত্মক বিপৰীত হ'লে মানে কি হ'ব যদি সংখ্যা এটা যদি ধৰ্নাত্মক থাকে এতিয়া আমাক এইটো প্ৰথম কি আছিলে এইটো থ্ৰীটো কি আছিলে ধনাত্মক ইয়াৰ যোগাত্মক বিপৰীতটো কি হ'ল মাইনাছ থ্ৰী মাইনাছ ফাইভ আছিলে ইয়াৰ যোগাত্মক বিপৰীত হ'ল কি হয় ফাইভ বুজি পালা অঁ এতিয়া আমি নেক্সট টপিকটো ডিচকাছ কৰোঁ আহা এতিয়া আমি আলোচনা কৰিম গুণাত্মক বিপৰীত মাল্টিপ্লিকেটিভ ইনভাৰ্চ দুটা সংখ্যাৰ পূৰণ ফল ওৱান হ'লে সংখ্যা দুটাৰ এটাক আনটো গুণাত্মক বিপৰীত বুলি কোৱা হয় বুলি কৈছে যেতিয়া আমি যিকোনো সংখ্যা দুটা পূৰণ কৰিলে মানে আমি কি পাম ওৱান পাম তেতিয়া এটাৰ আনটোক কি বুলি কোৱা হয় বুলি কৈছে গুণাত্মক বিপৰীত বুলি কোৱা হয় বুলি কৈছে এতিয়া চোৱা উদাহৰণস্বৰূপে ছেভেন পূৰণ ওৱান বাই ছেভেন ছেভেনৰ গুণাত্মক বিপৰীত কি হয় ওৱান বাই ছেভেন গতিকে ছেভেন ছেভেন কাঠ খালে কিমান আহিলে ওৱান নাইবা ওৱান বাই ছেভেনৰ গুণাত্মক বিপৰীত কি হয় ছেভেন গতিকে ছেভেন ছেভেন কাঠ খালে কিমান আহিলে ওৱান গতিকে ছেভেনৰ গুণাত্মক বিপৰীত কি হয় ওৱান বাই ছেভেন বা ওৱান বাই ছেভেনৰ গুণাত্মক বিপৰীত কি হয় চেভেন বুজি পালানে এইটো এতিয়া এইটো আৰু এটা চাওঁ উদাহৰণ মাইনাছ ফাইভৰ গুণাত্মক বিপৰীত কি হ'ব ওৱান বাই মাইনাছ ফাইভ মাইনাছ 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 ফাই মাইনাছ ফাইভ কাঠ খালে তেতিয়া কিমান আহিলে ওৱান বা ওৱান বাই মাইনাছ ফাইভৰ গুণাত্মক বিপৰীত কি হ'ব মাইনাছ ফাইভ মাইনাছ ফাইভ মাইনাছ কাঠ খালে কিমান আহিলে ওৱান বুজি পাইছানে এইটো অৰ্থাৎ এই যিকোনো এটা অসূন্য পৰিমা সংখ্যা হ'লে ওৱান বাই এক এৰ গুণাত্মক বিপৰীত বা এক ও ওৱান বাই এৰ গুণাত্মক বিপৰীত বুলি কোৱা হয় বুলি কৈছে বুজি পাইছা এইটোকে লিখিছে হয়নে গতিকে গুণাত্মক বিপৰীত সমাৰ্থক শব্দ পত্ৰক্ৰম গুণাত্মক বিপৰীত ঠাইত তোমালোকক পতিক্ৰম বুলিও দিব পাৰে প্ৰতিক্ৰম আৰু গুণাত্মক বিপৰীত কি হয় একেই হয় বুজি পাইছা এতিয়া ওৱানৰ প্ৰতিক্ৰম হ'ব কি হ'ব ওৱানেই হ'ব বুলি কৈছে এতিয়া আমি গম পালোঁ ছাপ'জ ছিক্সৰ যদি আমাক পতিক্ৰম বুলি ক'লে তেতিয়া কি হ'ব ওৱান বাই ছিক্স ওৱান বাই ছিক্স আৰু ওৱান বাই ছিক্স পূৰণ কৰিলে কিমান আহিব আমাৰ ওৱান আহিব হয় নাই একেবাৰে সহজ হয় আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিছোঁ আমি যিমানবিলাক টপিক আছিলে এই চেপ্তাৰটো গোটেইবিলাক আমাৰ গুণাত্মক বিপৰীত যিটো মাল্টিপ্লিকেটিভ ইনভাৰ্ছ আছে ইয়াতে শেষ হৈছে আমি যিমানবিলাক টপিক ইমান ইয়াতে শেষ হৈছে গতিকে আমি যিহেতু নেক্সট ভিডিঅ'ত আমি এক্সাৰচাইজবিলাক কৰিম গতিকে তোমালোকে ভালদৰে যিমানবিলাক আমি টপিক ডিছকাছ কৰিলোঁ গোটেইবিলাক ভালদৰে তোমালোকে এবাৰ ৰিভাইজ কৰি ল'বা যেতিয়া আমি নেক্সট ভিডিঅ'ত অনৈৰিলনি কৰিম তেতিয়া তোমালোকে মই কৰা আগতেই কৰি দেখুওৱাৰ আগতেই তোমালোকে আনচাৰবিলাক কৰিব পাৰিবা বুজি পাইছানে অ'কে যি কি নহওক আজি ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিছোঁ আমি অন্য এটা ভিডিঅ'ত সকলোকে লগ পাম বুলি আশা ৰাখিলোঁ